অসম চুক্তিৰ 6 নম্বৰ দফাৰ ওপৰত আমাৰ ন্যায়াধীশ বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ যিখন প্ৰতিবেদন আছিলে, সেই সমিতিৰ যিখন প্ৰতিবেদন, সেই প্ৰতিবেদন সম্পৰ্কে আৰু অসমৰ মানুহৰ কাৰণে ৰাজনৈতিক, সামাজিক, অৰ্থনৈতিক, সাংস্কৃতিক যিটো সুৰক্ষা কবচ, সাংবিধানিক সুৰক্ষা কবচ, বিধায়নী সুৰক্ষা কবচ আৰু প্ৰশাসনিক সুৰক্ষা কবচ, এই সুৰক্ষা কবচবিলাক সম্পৰ্কে মই গভীৰভাৱে, আমি ৰাইজৰ দলৰ সভাপতি হিচাপে মই গভীৰভাৱে অধ্যয়ন কৰি আছোঁ, গভীৰভাৱে গৱেষণা কৰি আছোঁ আৰু সেই সমস্যাবিলাকৰ সমাধান কেনেকৈ সম্ভৱ হ'ব পাৰে তাৰ ওপৰত কাম কাজ কৰি আছোঁ। এতিয়া বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ যিখন প্ৰতিবেদন, তেখেতৰ নেতৃত্বৰ যিখন প্ৰতিবেদন, সেই প্ৰতিবেদনখনে মই ভাবোঁ যে যথেষ্ট কথা কৈছে, কিন্তু অসমৰ সাংবিধানিক ৰক্ষা কবচ, মাটি আৰু সম্পদৰ ওপৰত সাংবিধানিক ৰক্ষা কবচৰ কথা কোৱাৰ ক্ষেত্ৰত বিপ্লৱ শৰ্মা কমিটি ব্যৰ্থ হৈছে। প্ৰতিবেদনখনত নাই মাটি আৰু সম্পদৰ সুৰক্ষা, যিটো ভাৰতৰ সংবিধানৰ 371 ক অনুচ্ছেদে আমাৰ সমাজলৈ আনিছে। গতিকে প্ৰতিবেদনখনৰ কিছুমান লিমিটেশ্যন আছে। এই প্ৰতিবেদনখন সম্পূৰ্ণ কাৰ্যকৰী কৰিলেও অসমৰ ৰাইজৰ ৰাজনৈতিক, অৰ্থনৈতিক, সামাজিক আৰু সাংস্কৃতিক পূৰ্ণ পৰ্যায়ৰ সুৰক্ষা কবচ অসমীয়া ৰাইজে লাভ নকৰে, নাম্বাৰ ওৱান। নাম্বাৰ টু, বিপ্লৱ শৰ্মা কমিটিয়ে যিখিনি প্ৰতিবেদন দিছে, সেই কমিটিৰ প্ৰতিবেদনৰ মূল ৰাজনৈতিক যিকেইটা কথা, সেই কথাকেইটা মূলতঃ কেন্দ্ৰীয় চৰকাৰে ৰূপায়ণ কৰিব লাগিব। কিন্তু এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে এই বিপ্লৱ শৰ্মা কমিটিৰ ৰিপৰ্টটো গ্ৰহণ কৰা নাই আৰু কেন্দ্ৰীয় চৰকাৰে এতিয়ালৈকে আমাক একো কথা কোৱা নাই যে এই শৰ্মা কমিটিৰ ৰিপৰ্টটো তেওঁলোকে কাৰ্যকৰী কৰিবনে নকৰে। গতিকে অসম চৰকাৰে বিপ্লৱ শৰ্মা কমিটিৰ কিছুমান কাম ৰূপায়ণ কৰিম বুলি কোৱাটোত আমি অতি উৎসাহী হোৱাৰ কোনো অৰ্থ মই নেদেখোঁ। এইটো দ্বিতীয় কথা। এতিয়া আমি অসম চৰকাৰক আহ্বান জনাম, কিন্তু এটা কথা ঠিক যে অসম 6 নম্বৰ দফা কমিটিৰ প্ৰতিবেদন ৰূপায়ণ কৰিবলৈ লোৱা কথাটোক উৎসাহজনক আৰু লোৱা কথাটোক আমি ৰাইজৰ দলে আদৰণি জনাওঁ। সঁচাকৈ যদি 6 নম্বৰ দফা কমিটিৰ প্ৰতিবেদন ৰূপায়িত হয়, কাৰ্যত ৰূপায়িত হয়, আখৰে আখৰে পালন হয়, যদি ইন ট'ট' পালন হয়, সম্পূৰ্ণৰূপে পালন হয়, তেতিয়াহ'লে অসমৰ কিছু সমস্যাৰ সমাধান হ'ব, অসমৰ কিছু সমস্যাৰ সমাধান হ'ব। আৰু সেইকাৰণে মই অসম চৰকাৰ, ভাৰত চৰকাৰ সকলোকে আহ্বান জনাইছোঁ যে ইন ট'ট' বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদনখন ৰূপায়ণ কৰা হওক। এতিয়া বিপ্লৱ শৰ্মা কমিটিৰ কোনখিনি প্ৰতিবেদন অসম চৰকাৰে ৰূপায়ণ কৰিম বুলি কৈছে? বিপ্লৱ শৰ্মা কমিটিৰ সেইখিনি কথা ৰূপায়ণ কৰিম বুলি কৈছে যিবিলাক সাধাৰণভাৱে এখন ৰাজ্য চৰকাৰে প্ৰশাসনিকভাৱে কৰিব পৰা কাম। কোনবিলাক কাম? যেনেকৈ ধৰক আপোনাৰ জ্যোতি চিত্ৰবনত পইচা দিয়াৰ কথা কৈছে, সত্ৰবিলাক সংৰক্ষণ কৰাৰ কাৰণে পইচা দিয়াৰ কথা কৈছে, যেনেকৈ ধৰক আপোনাৰ কি কয় শংকৰদেৱ কলাক্ষেত্ৰৰ কাৰণে টকা দিয়াৰ কথা কৈছে, এনেকুৱা ধৰণৰ যিবিলাক প্ৰশাসনিক কাম কাজ, সেই কাম কাজবিলাক অসম চৰকাৰে কৰিম বুলি কৈছে, এইটো ভাল কথা, কৰা উচিত। কিন্তু অসম চৰকাৰে অকল এই কাম কাজবিলাক কৰিলে অসমীয়া জাতিৰ কাৰণে কেতিয়াও সাংবিধানিক, বিধায়নী কেতিয়াও সুৰক্ষা কবচ আমি লাভ নকৰোঁ, সেইটো ইম্পৰ্টেণ্ট। যদি সঁচাকৈ অসম চৰকাৰে বা ভাৰত চৰকাৰে সঁচাকৈ যদি অসমীয়া মানুহক সাংবিধানিক ৰক্ষা কবচ দিব খোজে, তেতিয়াহ'লে ভাৰতৰ সংবিধানক ৰাজ্যক দিব খোজা সাংবিধানিক সুৰক্ষা কবচ অকল এটা অনুচ্ছেদতে আছে। সেই অনুচ্ছেদটো কি? 371। 371A-ৰ পৰা 371Z-লৈকে এই অনুচ্ছেদকেইটাতহে কেৱল আৰু কেৱল এখন ৰাজ্যৰ সাংবিধানিক সুৰক্ষা কবচৰ কথা লিখি থোৱা আছে। যেনেকৈ ধৰক 371A-ত নাগালেণ্ডক দিছে, নাগালেণ্ডৰ মাটি আৰু নাগালেণ্ডৰ মাটিৰ তলত থকা সম্পদ, তেল, কয়লা, চূণশিল, এই সম্পদবিলাকৰ ওপৰত নাগালেণ্ড চৰকাৰৰ বাহিৰে কোনেও হাত দিব নোৱাৰে, নাগালেণ্ডৰ মানুহৰ বাহিৰে। গতিকে অসমৰ মানুহৰ যদি মাটি আৰু অসমৰ মানুহৰ যদি সম্পদ, ইয়াত থকা তেল, ইয়াত থকা কয়লা, ইয়াত থকা চূণশিল, এই সম্পদবিলাকৰ ওপৰত যদি অধিকাৰ প্ৰতিষ্ঠা হ'ব লাগে, আমাৰ অসমকো ভাৰতৰ সংবিধানৰ 371ক অনুচ্ছেদত অন্তৰ্ভুক্ত কৰিব লাগিব।
আৰু হেতু কৰিবলৈ হলে ভাৰতৰ সংবিধান সংশোধন কৰিব লাগিব আৰু ভাৰতৰ সংবিধান সংশোধন কৰি অসমক 371 এ অনুচ্ছেদৰ অন্তৰ্ভুক্ত কৰি দিলে আমি সাংবিধানিক সুৰক্ষা কবচ লাভ কৰিম তাৰ পাছত যেনেকে ধৰক আখন সংৰক্ষণ লোকসভা বিধানসভাৰ আখন সংৰক্ষণ পঞ্চায়তৰ আখন সংৰক্ষণ এতিয়া আমাৰ বিপ্লৱ শর্মা কমিটিয়ে কৈছে যে অসমীয়া মানুহৰ কাৰণে অসমীয়া মানুহ মানে এওঁলোকে কৈছে যে 1951 চন 1951 চনৰ পৰা বসবাস কৰা অসমীয়া মানুহৰ কাৰণে এওঁলোকে আমাৰ বিপ্লৱ শর্মাৰ প্ৰতিবেদনে কৈছে যে বিধানসভাৰ আখন লোকসভাৰ আখন পঞ্চায়তৰ আখন আৰু পৌৰসভাৰ আখন সংৰক্ষণ কৰিব লাগে 80% সংৰক্ষণ কৰিব লাগে বুলি কৈছে এতিয়া এই কামটো কৰিবৰ কাৰণে ভাৰতৰ সংবিধানত কত লিখা আছে ভাৰতৰ সংবিধানৰ আৰ্টিকল 371F ছিকিম ৰাজ্যখনক দিছে ছিকিম ৰাজ্যখনৰ যিটো লেফচা জনগোষ্ঠীৰ লোকসকলৰ কাৰণে তাত সংৰক্ষণ আছে এতিয়া 371F যদি অসমৰ নামটো সুমুৱাই দিয়ে আৰু অসমীয়া মানুহৰ অৰ্থাৎ 1951 চনৰ আগতে অহা মানুহবিলাকেহে এই কাৰণেহে আখন সংৰক্ষণ হ'ব বুলি লিখে তেতিয়াহে কেৱল সাংবিধানিক ৰক্ষা কবচ পাব নহ'লে বেলেগবিলাক কথা কৈ থকাৰ কোনো মিনিং নাই তাৰপিছত চাকৰিটোৰ কথা লিখা আছে ভাৰতৰ সংবিধানৰ 371Z এইটো দিছে অন্ধ্ৰপ্ৰদেশক চাকৰি সংৰক্ষণ দিছে তো ঠিক তেনেকৈ যদি অসমক চাকৰি সংৰক্ষণ দিব লাগে অন্ধ্ৰপ্ৰদেশ আৰু তেলেংগানা যেনেকৈ সংৰক্ষণ দিছে তেওঁলোকক দিয়াৰ নিচিনাকৈ আমাকো সংৰক্ষণ দিব লাগে তো সেই 371Z যদি আমাক অসমক অন্তৰ্ভুক্ত কৰি দিয়ে মানে 371Z ভাৰতৰ সংবিধানৰ অনুচ্ছেদ আৰ্টিকল ভাৰতৰ সংবিধানৰ আৰ্টিকলত যদি অসমৰ নামটো ভৰাবলৈ হয় তেতিয়াহ'লে কোনে পাৰিব ভাৰতৰ সংসদৰ লোকসভা আৰু ৰাজ্যসভাই অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰে পাৰিব কেন্দ্ৰীয় চৰকাৰে যদি সেইটো পাছ কৰি দিব পাৰে তেতিয়াহ'লে আমি সাংবিধানিক ৰক্ষা কবচ পাম এতিয়া সেই সাংবিধানিক ৰক্ষা কবচ নিদিয়াকৈ যদি শংকৰদেৱ কলাক্ষেত্ৰৰ কাৰণে অকণমান পইচা সত্ৰবিলাকৰ কাৰণে অকণমান পইচা আমাৰ বিহু বা বাগৰুম বা অন্য কোনোবা জনগোষ্ঠীৰ সাংস্কৃতিক অনুষ্ঠানবিলাক পাতিবৰ কাৰণে ডিষ্ট্ৰিক্ট লেভেলত যদি এটা অডিটৰিয়াম খুলি দিয়ে তেতিয়াহ'লে অসমীয়া জাতিৰ কিমান প্ৰকাৰৰ উন্নতি হ'ব আপোনালোকে কি পৰ্যায়ৰ উন্নতি হ'ব আপোনালোকে নিজে কল্পনা কৰি চাওক কথাটো বুজিছেনে এতিয়া মই ভাবোঁ যে আচলতে বিজেপি চৰকাৰে 2024 চনৰ লোকসভা নিৰ্বাচনত বেয়া ফলাফল দেখুৱাৰ পাছত আৰু 2026 চনত বিজেপি অসমত বিধানসভাত হাৰিব বুলি প্ৰচাৰ হৈ যোৱাৰ পাছত মানুহ যেতিয়া কনভিন্স হৈছে যে এইবাৰ বিজেপি হাৰিব তেতিয়া বিজেপি উদ্বাউল হৈ পৰিছে কেনেকৈ তেওঁলোকৰ হেৰুৱা যিটো ভিত্তি সেইটো ঘূৰাই আনিব পাৰে তাৰে অংশ হিচাপে তেওঁলোকে অসম চুক্তিৰ 6 নম্বৰ দফা কমিটিৰ প্ৰতিবেদন বা বিপ্লৱ শর্মা কমিটিৰ প্ৰতিবেদন কাৰ্যকৰী কৰিব খুজিছে মই ভাবোঁ যে আচলতে এইটো তেওঁলোকৰ ইলেকশ্যনৰ এজেণ্ডা তেওঁলোকে দেখুৱাব খুজিছে যে ইলেকশ্যনৰ এজেণ্ডা মানে অসমৰ জাতীয়তাবাদী মানুহবিলাকক অসমক ভালপোৱা মানুহবিলাকক অসমৰ কাৰণে ভবা মানুহবিলাকক থলুৱা মানুহৰ কাৰণে ভবা মানুহবিলাকক যাতে আকৰ্ষিত কৰিব পাৰি তাৰ কাৰণে তেওঁলোকে এই এজেণ্ডাটো লৈছে কিন্তু মই আশা কৰিম যে এইটো অকল বিপ্লৱ শর্মা কমিটিৰ প্ৰতিবেদন ৰূপায়ণৰ বিষয়টো অকল ৰাজনৈতিক গিমিক নহওক ৰাজনৈতিক চমক নহওক 2026 চনৰ নিৰ্বাচনৰ ভোট গোটোৱাৰ কেৱল হাতিয়াৰ নহওক এইটো বাস্তৱতে ৰূপায়ণ কৰক আৰু বাস্তৱতে ৰূপায়ণ কৰিবলৈ হ'লে কেন্দ্ৰীয় চৰকাৰে এই বস্তুটো ৰূপায়ণ কৰিব লাগিব গতিকে যেতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে ভাৰতৰ সংবিধান সংশোধন কৰি অসমক সুৰক্ষা কবচ প্ৰদান নকৰিব তেতিয়ালৈকে 6 নম্বৰ দফা কমিটিৰ প্ৰতিবেদন কেতিয়াও ৰূপায়ণ নহয় আৰু সেইটো কেৱল নিৰ্বাচনৰ কাৰণে কৰা হ'ব সেইটো নিৰ্বাচনী চমকত পৰিণত হ'ব আৰু সেইটো অসমীয়া মানুহক আচলতে আভুৱা ভাৰিবৰ কাৰণে কৰা হ'ব আৰু সেইকাৰণে মই 6 নম্বৰ দফা কমিটিৰ প্ৰতিবেদন ইন ট'টো কেন্দ্ৰীয় চৰকাৰক গ্ৰহণ কৰি এইখন প্ৰতিবেদন বাস্তৱায়িত কৰিবৰ কাৰণে আহ্বান জনাইছোঁ